hi friends welcome back to my channel so if you are a new then i would like to introduce myself as Balabi i make blogs haul videos and i do product review so today i will be taking you to the junbeli resort which is 3.6 kilometer away from main jagi road and in the guwahati direction and এইটো আচলতে ৰিজৰ্টখন খুবেই ধুনীয়া এইখন যিখন আছিলে জোনবেলি ধাবা সেইখনেই আচলতে ভিতৰৰ ফালে অকণমান আহি গৈছে জাগিদৰ পৰা যদি গুৱাহাটীৰ মুখে আহি থাকোঁ সেইখন লেফটত অকণমান যায় আৰু সোমাই পেলাই যাই পেলাই আমি পাওঁ নিউলি ৰিল ল'কেটেড হৈছে আৰু খুবেই ধুনীয়া এৰিয়া এটা নেচাৰ ৰেবল মানে এটা প্লেজাৰ এৰিয়া এটা পাব এস্থেটিক এৰিয়া এটা পাব আৰু এইখিনি হৈছে তাৰ ছাৰাউণ্ডিংখিনি ইয়াৰ পাহাৰ আছে এইখিনি এইটো দি ৰাস্তাই এইটো তাৰপিছতে ইয়াত ৱাইল্ড এনিমেলছ মানে দেখিছিলোঁ মাংকিচ এইবিলাক চাইড কৰিছিলোঁ ইয়াত ডমেষ্টিকেটেড কৰি ৰখা হৈছে ৰেবিধ এনেকুৱা এইখিনি ফুলবোৰ এইবিলাক চিজনেল ফ্লাৱাৰ এইখিনি আপোনালোকক দেখাবলৈ গ্লিমছ এটা দিব চেষ্টা কৰিছোঁ আপোনালোকে যদি আহিবলৈ ইচ্ছা কৰে তেনেহ'লে ইয়ালৈ আহিব পাৰে আৰু ইয়াৰ মইতো ন এই লাঞ্চ বা যিকোনো মিলৰ বিষয়ে মইতো ক'ব নোৱাৰিম কিন্তু আপোনালোকক এৰিয়াটো দেখাই দিছোঁ যিহেতুকে মই ইয়াত আহি যেতিয়া ভিজিট কৰিছোঁ মই ইয়াত খোৱা বোৱা একো ক'ব নোৱাৰোঁ আপোনালোকক মানে এৰিয়াটো দেখুৱাৰ কাৰণে চেষ্টা কৰিলোঁ সেইকাৰণে মই খোৱাৰ বা ইয়াত কেনেকুৱা হয় মেনুখন সেইটোৰ বিষয়ে মই একো আপোনালোকক ইনফৰ্মেশ্যন দিব নোৱাৰিম যিহেতুকে মোৰ একো পাৰ্চনেল এক্সপেৰিয়েঞ্চ নাই আৰু এই শহাকেইটা দেখিছে ৰেবিত দেখিছে আৰু এইকেইটা হৈছে ঘৰ এনেকৈ ফাৰ্ষ্ট ফ্ল' গ্ৰাউণ্ড ফ্ল'ৰটো আছে ফাৰ্ষ্ট ফ্ল'ৰটো আছে এনেকুৱা আৰু পাৰ্কিং এৰিয়া খুব বহুত আছে আৰু লগতে এৰিয়াটো খুবেই ডাঙৰ হয় বহাৰ জেগাবোৰো আছে এনেকৈ অকণমান সেইখিনি আপোনালোকক খোজকাঢ়ি খোজকাঢ়িখিনি দেখাই দিছোঁ আৰু হয় বহাৰ এয়া যিটো ফটো দেখিছিলে ন ঘৰ নিচিনা তাৰে এতিয়া মই ওপৰ যিটো ফাৰ্ষ্ট ফ্ল'ৰ সেইটো আপোনালোকক দেখাব আহিছোঁ আৰু তাৰ পৰা তলৰ যিটো ভিউ সেইটো দেখুৱাই দিছোঁ আচলতে তাত ৰেবিথ আছিলে আপোনালোকে জানেই মোৰ নেচাৰ লাভাৰ হয় ৱাইল্ড লাইফ লাভাৰ হয় সেইকাৰণে মই মানে অকণমান দেখাই দিছোঁ এই ফটোগ্ৰাফছবোৰ মই ক্লিক কৰোঁৱেই আপোনালোকে হয়তো দেখিছে ভিডিঅ'টো লৈছোঁ ৰেবি থালক ইমানেই ধুনীয়া যে লাগিছে আৰু সঁচাকৈ এনিমেল চব কেয়াৰ ল'ব লাগে সেইটো মই ছাপৰ্ট কৰোঁ আৰু সেইটো মই প্ৰম'টো কৰোঁ আৰু সেয়া আপোনালোকে দেখিছে তেওঁলোকে কেনেকৈ খেলি ধূলি আছে এয়া অকণমান মানে এইখিনি ছাৰাউণ্ডিং এৰিয়া এইবিলাক দেখাই দিছোঁ আৰু ইয়াত এওঁলোকে কি কৰিছে ফুলবোৰ যে প্লেন কৰিছে সেইটো আপোনালোকক দেখাই দিছোঁ ৰ' ছিষ্টেমত ছিষ্টেমেটিক ৱেত মানে গাৰ্ডেনিংটো প্লেন কৰিছে ঠিকে আছে ছিজনেল ফ্লাৱাৰখিনিও আছে মেৰি গ'ল্ড দেখিব তাৰপিছত ডিফাৰেণ্ট কালাৰ্চৰ বেলেগ ছিজনেল ফ্লাৱাৰ দেখিব আৰু মাজত এইখিনি মাটি ফিল কৰি পেলাই মানে ইহঁতে গোটেই লৈছে আৰু এৰিয়াটো লগতে এই ফুলখিনিৰ কাষে কাষে এয়া দেখিছে আপোনালোকে তৰ্জাভেৰ টাইপ বা বেম্বু দি মানে হেৰি বাউণ্ডেৰীটো মাৰ্ক কৰিছে আৰু এয়া ফুলবোৰ দেখিছেই কিছুমান যে ডালিয়া এনেকুৱা ফুলবোৰো আছে আৰু বহুত ধুনীয়া লাগিছে সঁচাকৈ যিটো মানে গৈ ভিজিট কৰি এটা ভাল লগা প্লেচ আচলতে ৰিজৰ্ট হওক বা এনেকুৱা হোটেল চেল গৈ যে খাবই লাগিব তেনেকুৱা একো কথা নাই আমি জেগাখিনি চাব যাবলৈ পাৰোঁ আৰু এইখিনিতে অকণমান এইটো ডেক'ৰেশ্যন কৰা এইটো এটা ৰুম দেখিলোঁ সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ আৰু তলৰ পৰা পাৰ্কিং শ্লটটো গোটেই এৰিয়াটো এইখিনিও দেখাবলৈ মানে আপোনালোকক চেষ্টা কৰিছোঁ আৰু এইখিনি আচলতে খুব হেৰি ৰিচৰ্চেছ থকা জেগা হয় নেচাৰ ৰিচ'ৰ্চেছ প্লেণ্টছৰ ডাইভাৰ্চিটি পাব এনিমেলছৰ ডাইভাৰ্চিটি পাব আৰু বাৰ্ডছ মই স্পট নক'ব হেৰি ৰিচ এইখিনিয়ে আছিলে আজিৰ ব্লকটোত